নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এক্সেলেঞ্চ কম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি এই চেনেলটোত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে, তেন্তে চেনেলটোত এটা লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব, কিয়নো এই চেনেলটোত অসমৰ বিভিন্ন জব আপডেটসমূহৰ লগতে ইয়াৰ আন আন দিশসমূহ আলোচনা কৰা হয়। চ' আজি আমি কথা পাতিম আসাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিল চমুকৈ AHSCCত যি ৰিজাল্ট দিব 25 মে'ত, সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম। চ' আমাৰ চেনেলৰ জৰিয়তে আপোনালোকে আপোনালোকৰ ৰিজাল্টসমূহ অতি সহজতে চাই ল'ব পাৰিব। আমাৰ ডিস্ক্ৰিপশ্যনত ইয়াৰ লিংকটো দি দিয়া হ'ব আৰু ৱেবছাইটৰ লিংকটো দি দিয়া হ'ব, আৰু যিসমূহ এণ্ড্ৰইড এপ দিছে সেই এপৰ লিংকটো দি দিয়া হ'ব, যাৰ জৰিয়তে আপোনালোকে অতি সহজে প্ৰথমতে এই চেনেলটোৰ জৰিয়তে চাব পাৰিব। তাৰপিছত আপোনালোকৰ তাত ৰোল কোড, ৰোল নাম্বাৰ এণ্ড ছিকিউৰিটি কোড ইন দি বক্স প্ৰভাইড আদি কিবা কিবি বিচাৰিব পাৰে, সেইখিনি আপোনালোকে পুট কৰি আপোনালোকে আপোনালোকৰ ৰিজাল্টসমূহ অতি সহজতে চাই ল'ব পাৰিব। চ' এইখিনি আসাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ যি HS ৰিজাল্ট, সেই সম্পৰ্কে এক থুলমূল আভাস। চ' ভিডিঅ'টো যদি ভাল লাগিছে, প্লিজ লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব। আৰু অল দ্য বেষ্ট বন্ধু বান্ধৱীসকল, আপোনালোকৰ ৰিজাল্টটো যাতে অতি ভাল হয়। ধন্যবাদ। জয় অসম।